নমস্কাৰ বন্ধুসকল, মই জ্যোতিষ্মা সকলোকে স্বাগতম জানাইছোঁ আমাৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। যদি চেনেলটোত প্ৰথমবাৰ আহিছে, চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, আমি উৎসাহ পাওঁ, অনুপ্ৰেৰণা পাওঁ। থাম্বনেইলটো দেখি গম পাইছে চাগে, মাৰ্কিং ছিষ্টেমৰ ওপৰত এটা ভিডিঅ' বনাবলৈ ওলাইছোঁ। যদি নিউ ৰিক্ৰুইটমেণ্ট ওলায় তেনেহ'লে মাৰ্কিং প্ৰচেছটো সলাব নে নসলায়। কাৰণ আগৰ প্ৰচেছটো আছিলে যে হাই ছেকেণ্ডেৰী পাৰ্চেণ্টেজ যোগ কৰে, প্লাছ ডি এল এড পাৰ্চেণ্টেজ যোগ কৰিব, প্লাছ টেটৰ পাৰ্চেণ্টেজ যোগ কৰিব, তাৰপিছত যদি লগত যদি কিবা স্পৰ্টছ কালচাৰেল কিবা কিবি আছে এন চি চি সেইখিনি যোগ কৰিব, তাৰপৰা টোটেল পাৰ্চেণ্টেজটো ওলাব। কিন্তু এইবাৰ অলপ সলনি হ'ব নেকি? সেইদিনাখন গুৱাহাটীৰ সচলত যোনখন শিক্ষকসকলৰ গণসমাৱেশ হৈ গৈছিলে তাতো সেই বিষয়ে কথা কোৱা হৈছিলে। যিহেতু কি হৈছে যে 2005 চন 2010 চনত গ্ৰেজুৱেশ্যন কৰা বা 12-13 চনত গ্ৰেজুৱেশ্যন কৰা হ'লেও কিন্তু নতুন প্ৰজন্মৰ লগত কেতিয়াও মানে খাপ খাব নোৱাৰে বা পাৰ্চেণ্টেজৰ লগত মানে কম্পিটিশ্যন কৰিব নোৱাৰে। সেইটো কাৰণে এই মাৰ্কিং ছিষ্টেমটো সলনি হ'বনে নহয়, ইয়াৰ আগতে এটা কথা যে মই স্পষ্টকৈ কৈ দিছোঁ, এইটো সম্পূৰ্ণ মোৰ ব্যক্তিগত ধাৰণাৰ ওপৰত নিৰ্ধাৰিত ভিডিঅ', কোনো ধৰণৰ অফিচিয়েল ন'টিফিকেশ্যন ইয়াৰ ওপৰত অহা নাই। গতিকে মই ইয়াৰ ওপৰত মানে নিজৰ ব্যক্তিগত ধাৰণাহে কিছু কথা ক'ব খুজিছোঁ। মাৰ্কিং প্ৰচেছটো যদি সলনি হয়, যদি 60% আমাৰ টেটৰ পৰা দিয়ে, 20% ডি এল এড প্লাছ 20% যদি আমাৰ হাই ছেকেণ্ডেৰী পৰ্টেলৰ পৰা দিয়ে, তেতিয়া আমাৰ সকলোৱে সুবিধা হ'ব। তেতিয়া কি হৈছে যে প্ৰত্যেকজন প্ৰশিক্ষাৰ্থীয়ে বা প্ৰত্যেকজন কেণ্ডিডেটে কি কৈছে এই বিষয়ত কি কৈছে যে সমানে অধিকাৰ পোৱাৰ দৰে হ'ব, আৰু কি হ'ব যে প্ৰতিযোগিতাখনলৈ আহিব পাৰিব। কিন্তু আগৰ প্ৰচেছটো যি আছিলে সেই প্ৰচেছটোত কি আছিলে যে প্ৰতিযোগিতাখনলৈ তেওঁলোক আহিবই নোৱাৰে, কাৰণ অলৰেডি গম পায় যে 180 থাকিলে এজনে কেনেকৈ চাকৰি পাব। বা বৰ্তমান যোনটো মানে ফাৰ্ষ্ট ফেজ ছেকেণ্ড ফেজ ওলাই গৈছে, ফাৰ্ষ্ট ফেজ ওলাই গৈছে বা আগতে দি গৈছে, সেই প্ৰতিযোগিতাখনত তেওঁলোকে নমাৰ আগতেই তেওঁলোকে হাৰ মানি দিয়ে। কিন্তু এই প্ৰচেছটো দিলে প্ৰতিযোগিতাখনত অন্ততঃ নামিব পাৰিব। কিন্তু 2 নম্বৰ কথাটো হ'ল যে মাৰ্কিং ছিষ্টেমটো এতিয়া সলনি কৰিব নাই। নিউ এড যদি আহিলে, এতিয়া যেনিবা জুলাইত আহিলে বা জুনৰ লাষ্টত আহিলে বা আগষ্টত আহিলে, এতিয়া মাৰ্কিং ছিষ্টেমটো সলনি হ'ব নাই। কিন্তু এই কথাটো এতিয়া মানে এটা বিতৰ্কিত বিষয় হৈ আছে, গতিকে সলনি হ'ব নহ'ব এইটোতো মোৰ দ্বাৰা ক'ব নোৱাৰিম। কিন্তু এটা দৃষ্টিভংগীৰ পৰা হ'ব নালাগে, কেলৈ হ'ব নালাগে চাওক, অলৰেডি এটা প্ৰথম ফেজৰ দি যোৱা হ'ল ন, চাকৰি বহুতক দি গ'ল, গতিকে সেইটো দৃষ্টিফালৰ পৰা কিটো যুক্তিত মানে দ্বিতীয় ফেজৰ টেট নপতাকৈ মানে মাৰ্কিং ছিষ্টেমটো সলনি কৰিব নোৱাৰে। কিন্তু এটা ছিষ্টেমৰ ফালৰ পৰা সলনি কৰিব পাৰে যদি মানে শিক্ষামন্ত্ৰী ডাঙৰীয়া নিজেই ইচ্ছুক হয় বা তেওঁ কিন্তু এই বিষয়ত কথা কৈছে, গতিকে সলনি কৰিবও পাৰে। কিন্তু হয়তো চাগে নিশ্চয় মোৰ ব্যক্তিগত ধাৰণা মতে হয়তো চাগে নেক্সট যোনটো টেট পাতিব সেই টেটৰ পিছতহে হয়তো মাৰ্কিং ছিষ্টেম সলনিৰ ওপৰত কিছু মানে ধাৰণা হয়তো উপনীত হ'ব পাৰিম, বা যদি তেওঁলোকে নিৰ্দিষ্টকৈ কিবা ডকুমেণ্টছ বা ন'টিফিকেশ্যন দিয়ে তেতিয়াহে ক'ব পাৰিম। কিন্তু এইবাৰ হয়তো চাগে নহ'ব নতুন এডভাৰ্টাইজমেণ্ট ওলোৱাৰ আগত। যদি কিন্তু টেট পতাৰ পিছত এডভাৰ্টাইজমেণ্ট ওলায় তেতিয়া কিন্তু মাৰ্কিং ছিষ্টেমৰ ক্ষেত্ৰত সলনি হ'ব। গতিকে নিউ ৰিক্ৰুইটমেণ্ট যাতে সোনকালে আহে সেইটো কাৰণে আপোনালোকে লাগি থাকক, আৰু নতুন যোনখিনিয়ে টেট দিব সেইখিনিও পঢ়ি থাকক। এইখিনিকে ক'ব বিচাৰিলোঁ। ধন্যবাদ। জয় অসম।